কালীবজাৰ টাউন ফিল্ডত অগ্নিকাণ্ড। চাওমিন প্ৰস্তুত কৰা এটা ফেক্টৰীৰ জুইৰ সূত্ৰপাত হয়। মোহন চৌধুৰী নামৰ এগৰাকী ক্ষুদ্ৰ ব্যৱসায়ীৰ আছিল এই ফেক্টৰীটো। অগ্নিকাণ্ড তিনিগৰাকী কিশোৰী যুৱতী অগ্নিদগ্ধ হৈছে। অগ্নিদগ্ধ তিনিওকে উন্নত চিকিৎসাৰ বাবে চিকিৎসালয়লৈ লৈ যোৱা হৈছে। চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতেই অগ্নিকাণ্ডৰ সূত্ৰপাতৰ সন্দেহ প্ৰকাশ কৰা হৈছে। অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্মূল কৰা হয়। পুনৰ এবাৰ কৈছো যে এক অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। চাওমিন প্ৰস্তুত কৰা এটা ফেক্টৰীত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। তিনিগৰাকীকৈ লোক আঘাতপ্ৰাপ্ত হৈছে। তেওঁলোকক ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। তেওঁলোক কিশোৰী যুৱতী মোহন চৌধুৰী নামৰ এগৰাকী ব্যৱসায়ী। এয়া হৈছে এইটো ফেক্টৰী আৰু এই ফেক্টৰীটোতে জুই লাগে। আৰু ডুমডুমাৰ তালাব বালিবজাৰ টাউন ফিল্ডত এই ঘটনা সংঘটিত হৈছে। সমগ্ৰ বিশ্বতে শ্ৰমিক দিৱস উদযাপন কৰা হৈ আছে। এই শ্ৰমিক দিৱস উদযাপনৰ সময়তে এই শ্ৰমিক দিৱস দিনাখন আজি সেই ফেক্টৰীখনত কাম কৰাই থকা অৱস্থাত এনেধৰণে এক দুৰ্ঘটনা সংঘটিত হৈছে। আৰু সেই দুৰ্ঘটনাত দুজনকৈ শ্ৰমিকে আঘাতপ্ৰাপ্ত হৈ বৰ্তমান চিকিৎসাৰ কাৰণে ডিব্ৰুগড় মেডিকেল কলেজলৈ তেখেতসকলক ৰেফাৰ কৰা হৈছে। গতিকে আমি অসম চাৰি ছাত্ৰ সন্থাৰ তৰফৰ পৰা সেই ঘটনাটোৰ লগত জড়িত যিসকল ফেক্টৰী মালিক হওক বা ফেক্টৰী পৰিচালক হয় তেখেতসকলক সম্পূৰ্ণৰূপে আমি জগৰীয়া কৰিব বিচাৰিছোঁ। আৰু সেই ঘটনাৰ লগত জড়িত এই মালিকৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি শ্ৰম বিভাগ তথা প্ৰশাসনক আমি দাবী জনাইছোঁ। কেৱল ষ্ট্ৰং নহয়।